বিশ্ব শৰ্মা মোৰ কাৰণে ভগৱান স্বৰূপ আৰু মই তেখেতক ভগৱানৰ নিচিনাই জ্ঞান কৰোঁ। মোৰ নিচিনা অসমত বহুত মানুহ আছে যিয়ে তেখেতক ভগৱান বুলি জ্ঞান কৰে। হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু মাই ইউটিউব চেনেল ভন মিডুল। ফ্ৰেণ্ড, আপোনালোক ভালে আছেনে? আশা কৰোঁ আপোনালোক সকলে ভালে কুশলে আছে। আপোনালোকৰ আশীৰ্বাদত ময়ো ভালে আছোঁ। বন্ধুসকল, আজি মই এটা বিশেষ ভিডিঅ' লৈ আহিছোঁ আৰু মই বৰ্তমান নলবাৰী চহৰৰে বালিকুৰীয়া গাঁৱত বৰ্তমান উপস্থিত আছোঁ। ইয়াত মই দেখুৱাম এজন শিল্পীৰ কৰ্মকলা আৰু এই শিল্পীজনে আমাৰ অসমৰ যিগৰাকী মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, তেখেতক বিষ্ণুৰ এটা অৱতাৰ বুলি উল্লেখ কৰিছে। আৰু বিষ্ণুৰ অৱতাৰ বুলি উল্লেখ কৰি বিষ্ণুৱে যিখন অনন্তশয্যাত জিৰণি লৈছিলে বাচুকী সাপ থকা, সেই অনন্তশয্যা বাচুকী সাপৰ সৈতে তেওঁ বনাই আছে আৰু হিমন্ত বিশ্ব শৰ্মাক তেখেতে সেই অনন্তশয্যাখন 15 আগষ্ট দিনাখন দিব। কিন্তু কিয় তেওঁ হিমন্ত বিশ্ব শৰ্মাক ভগৱানৰ লগত তুলনা কৰিলে বা কিয় তেওঁ এই বাচুকী বা অনন্তশয্যাখন বনাই তেখেতক দিবৰ কাৰণে প্ৰস্তুত হৈ আছে, এই সকলোবিলাক আপোনালোকে এই ভিডিঅ'টোত চাব পাৰিব। গতিকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাব আৰু তাৰপিছত গম পাম যে কিয় তেওঁ হিমন্ত বিশ্ব শৰ্মাক ভগৱানৰ লগত তুলনা কৰিলে আৰু এই অনন্তশয্যাখননো কেনেকুৱাকৈ বনাই আছে সেই বিষয়ে চাম। আৰু লগতে এইটোও ক'ব লাগিব যে তেখেত এগৰাকী প্ৰতিভাশালী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে অকল মানে যি কাঠমিস্ত্ৰী হৈ যিখিনি কাম কৰিছে সেইটোৱেই নহয়, তেখেতে সংস্কৃতিৰ লগতো জড়িত। অসমীয়া বিভিন্ন গান তেওঁ ইতিমধ্যে ৰচিছেও বা তেওঁ গাইছেও, আমি সেয়েও অকণমান তেওঁৰ পৰা শুনাৰ কাৰণে প্ৰয়াস কৰিম। তো আহক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰণাম জনালো, প্ৰণাম জনালো দাদা, প্ৰণাম জনালো, অসমবাসীৰ হকে তোমাক সেৱা জনালো। ও দাদা হিমন্ত, তুমি নৱ দিগন্ত, বিশ্বজুৰি অশান্ত, তোমাৰ সাহস দুৰন্ত দুৰন্ত দুৰন্ত। প্ৰণাম জনালো দাদা, প্ৰণাম জনালো, প্ৰণাম জনালো দাদা, প্ৰণাম জনালো, অসমবাসীৰ হকে তোমাক সেৱা জনালো, অসমবাসীৰ হকে তোমাক সেৱা জনালো। নাম দীপক ৰাজবংশী, গাঁও বালিগৰীয়া, ডাগৰ বালিগৰীয়া, জিলা নলবাৰী। মোৰ দেউতাৰ নাম শ্ৰীযুত ৰমেশ ৰাজবংশী আৰু মোৰ মাৰ নাম শ্ৰীযুতা ৰাজ্য ৰাজবংশী। মই যেতিয়া অসমত টেট চাকৰি প্ৰথম দিয়ে তেতিয়াৰ পৰাই তেখেতৰ প্ৰতি মোৰ দুৰ্বলতা আছে, কাৰণ তেখেতৰ নেতৃত্বতেই অসমত আমাৰ নিচিনা পৰিয়ালৰ বহুত গৰীব লোকে চাকৰি লাভ কৰিছিল, যিটো সময়ত
মেরিট বেসিসত কোনো চাকরি হওয়া নাছিল। আর যেহেতু আমার দরে বহুত গরিব দুখিয়া জনসাধারণক অন্নদান দিছে, তো অন্নদান ডেফিনেটলি ভগবানেই দিয়ে, আর মই ভগবানের অংশ বুলিয়ে ভাবো তেখেতক। আর সেইকারণে মই এইখন বনোয়ার এইখন তেখেতলৈ দিয়ার একটা চিন্তা চর্চা করল। এখন কিমান দিনমান লাগিছে আপনার বনোয়ার? এইখন মই এমাহ ধরে কাম করে আছো, সময় গৈছে বহুত, কারণ কামটো লাহে লাহে করবলগা আছে, কাঠর গুড়ি আর আঠারে করবলগা আছে। এইখন মই 15 আগস্ট দিয়ার একটা চিন্তা চর্চা করছো। মই মানুষ এজন আছে মোর, তেখেতে জয়ন্ত মল্ল ডাঙরিয়া দেবর লগত আলোচনা করেছে, ময়ও করছো, দাদাক কইছো, তেখেতে কলে ব্যবস্থা এটা করে দিম বলে কৈছে 15 আগস্ট দিনাখন দিয়ার। মই কাঠর হ্যালো ফ্রেন্ডস, যদি মোট চ্যানেলটা চাই ভাল পাইছে তেনেহলে লাইক করব, কমেন্ট করব, শেয়ার করব আর সাবস্ক্রাইব করবলে পাহরি না যাব, লগতে যেটু বেল আইকন সেইটো দবাই দিব, তেতিয়াহে মোর আহিবলগিয়া ভিডিওবিলাক আপোনালোকে পাই থাকিব। টেক কেয়ার, কিপ স্মাইল, বাই বাই।